হেল্ল' ফেমিলি আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল ময়ো ভাল আজি এই ভিডিঅ'টো আপোনালোকৰ অতিকৈ গুৰুত্বপূৰ্ণ হ'ব যদি আপোনালোকৰ চৰকাৰৰ চাৰিখন নতুন আঁচনি লাভ কৰিব বিচাৰে সেই চাৰিখন আঁচনিসমূহ হ'ল ই ৰিক্সা ফেশ্বন ডিজাইনাৰ মেচিন চিলাই মেচিন লগতে অট'মেটিক পেপাৰ প্লেট মেপাৰ মেচিন আপোনালোকে এই চাৰিখন যদি আঁচনি একেবাৰে ফ্ৰীত লাভ কৰিব পাৰিব কেনকয় এপ্লাই করব কি কি নথিপত্র লাগবে আর আপনি সেই আসনির যোগ্যতা হয় নাই সকল ইনফরমেশন আজির এই ভিডিওটি ভিডিওটি আরম্ভ করার আগে এটা সরু একটা যদি আপনার চ্যানেল বাবে আসে প্লিজ চ্যানেলটি সাবস্ক্রাইব করে ভিডিওটি একটা লাইক করে দিব আর আপনাদের এনে ইনফরমেটিভ ভিডিও সময় পাই থাকি বেলাইকনটি প্রেস করব না পড়ব য এই আঁচনি এপ্লাই করার আগত আমি জানি লো সরকারের ফলের পরে একটা সর জানি আছে এই আঁচনি উপর সেই আঁচনি আমি প্রথমে চাই লোক আচনটো এয়াই আঁচনি আপোনালোকে চাব পাইছে আমি আঁচনিটো থুলমূলকৈ আপোনালোকক অলপ পঢ়াই শুনাই দিওঁ আঁচনিটো জীয়েক প্ৰথমে আমাক ইয়াত কোৱা হৈছে অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ তৰফৰ পৰা দুহেজাৰ তেইছ চৌব্বিছ বিত্তীয় বৰ্ষৰ বাবে নিম্ন উল্লেখিত সামগ্ৰী বিতৰণৰ বাবে অৰ্থ সাহাৰ্যৰে অসমৰ স্থায়ী বাহিন্দাৰ অধিসূচিত ধৰ্মীয় সংখ্যালঘু মুছলিম খ্ৰীষ্টান শিখ বৌদ্ধ জৈন আৰু পাৰ্চী সম্পদৰ বাবে মানে এই আঁচনিসমূহ দিয়া হৈছে আপোনালোকে এই ধৰ্মীয় সংকেত লঘুসকলে এপ্লাই কৰিব পাৰিব তাৰপিছত প্ৰথম আমাৰ আঁচনিটো হ'ল ই ৰিক্সা মানে আপোনালোকে টমটম বেটেৰী ৰিক্সা যি কয় সেই সেই বস্তুটো হয় মানে মুঠ আপোনালোকৰ খৰচ ধৰক আপোনালোকে এশ পাৰ্চেণ্ট যদি হয় মানে আপোনালোকক এক লাখ টকা হ'লে ধৰক আপোনালোকক আ আশী হাজাৰ টকামান চৰকাৰে দিব আৰু বিছ হাজাৰ টকামান আপোনালোকে নিজে ভৰিব লাগিব তাৰপিছত আমাৰ দ্বিতীয় অপচনটো হ'ল ছুইং মেচিন আপোনালোকে এ আছেনটো চেম আপোনালোকক চৰকাৰে আশী পাৰ্চেণ্টমান দিব আৰু আপুনি বিছ পাৰ্চেণ্টমান ভৰিব লাগিব তাৰপিছত থাৰ্ড আমাৰ থাৰ্ড আঁচনিটো হ'ল ফেশ্বন ডিজাইনাৰ মেচিন এ আচ এনটো ছেম আপোনালোকে এশ পাৰ্চেণ্টৰ পৰা আপোনালোকক এইট্টি পাৰ্চেণ্ট দিব আৰু আপোনালোকে বিছ পাৰ্চেণ্টটো নিজে দিব লাগিব তাৰপিছত আপোনাৰ আমাৰ চাৰি নম্বৰ আঁচনিটো হ'ল অট'মেটিক পেপাৰ প্লেট মেপিং মেচিন এই আঁচনিটো আম আপোনালোকক সেনেকৈ ছেম প্ৰচেছত আপোনালোকৰ এইট্টি পাৰ্চেণ্ট চৰকাৰ দিব আৰু বিছ পাৰ্চেণ্টটো আপুনি নিজে দিব লাগিব লগতে আপোনালোকে চাব পাইছে ইত্যাদি সামগ্ৰী সম্পূৰ্ণ বিনামূলীয়াকৈ বিতৰণৰ বাবে আবেদন বিচৰা হৈছে মানে একদম বিনামূলীয়াই এই আঁচনিসমূহ দিয়া হৈছে তাৰপিছত আপোনালোকে চাব পাইছে আবেদনকাৰীসকলৰ বছৰেকীয়া আয় তিনি লাখ টকা তিনি লাখ টকাৰ কমত হ'ব লাগিব নহ'লে যদি তিনি লাখ টকাৰ ওপৰত হয় তেন্তে আপুনি এ এছ এন এপ্লাই কৰিব নোৱাৰিব তাৰপিছত আপোনালোকে মই আপোনালোকক থুলমুকেও কৈ আছোঁ তাৰপিছত আপোনালোকে চাব পাৰে ইয়াৰ উপৰি এই নথি পত্ৰসমূহৰ ফটো কপি মূল কপি বাছনি প্ৰক্ৰিয়াৰ সময়ত লৈ আহিব লাগিব বাছনিক আবেদনকাৰীসকলৰ অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ তৰফৰ পৰা জনোৱা হ'ব ইচ্ছুক আবেদনকাৰী অকল তথা আত্মসহায়ক গোটসমূহক অহা সোতৰ এক দুহেজাৰ চৌব্বিছ তাৰিখৰ ভিতৰত মানে আপোনালোকে এই আইচিনিসমূহ দুহেজাৰ চৌব্বিছৰ সোতৰ তাৰিখৰ আগত জানুৱাৰী মাহত এপ্লাই কৰিব লাগিব নহ'লে আপোনালোকে এ আইচিনিখন লাভ কৰিব নোৱাৰিব আৰু আপোনালোকে যদি এ আইচিনিখন লাভ কৰিব বিচাৰে তেন্তে আপোনালোকে ইয়াত যে এটা লিংক দি আছে আপোনালোকে এই লিংকটো যিকোনো ব্ৰাউজাৰত টাইপ কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰপিছত আমি জানি লওঁ ই ৰিক্সাৰ আবেদনৰ প্ৰক্ৰিয়া প্ৰথমে আপোনালোকে দিয়া আছে আবেদনকাৰী ধৰ্মীয় সংখ্যালঘুৰ সপাদৰ হ'ব লাগিব দ্বিতীয়তে আছে আবেদনকাৰী কমেও পঞ্চম শ্ৰেণীৰ উত্তীৰ্ণ হ'ব লাগিব মানে ক্লাছ ফাইভটো আপোনালোকে পা ফাষ্ট কৰোৱা হ'ব লাগিব তাৰপিছত তৃতীয় অপশ্যনটো দিয়া আছে আবেদনকাৰীৰ বয়স ওঠৰৰ পৰা পঞ্চাছ বছৰৰ বয়সৰ ভিতৰত হ'ব লাগিব চতুৰ্থ অপশ্যনটো আছে আবেদনকাৰীৰ ঘৰৰ ঠিকনাৰ প্ৰমাণ পত্ৰ গাঁও পঞ্চায়ত পৌৰ নিগম বা টাউন কমিটিৰ কৃতপক্ষৰ পৰা ল'ব লাগিব পঞ্চম অপশ্যনটো আছে আবেদনকাৰীৰ ভোটাৰ কাৰ্ডও পৰিচয় প্ৰমাণ পত্ৰ দিব লাগিব মানে এপ্লাই কৰোঁতে দিব লাগিব তাৰপিছত আছে ছয় নম্বৰটো বছৰেকীয়া আয়ৰ প্ৰমাণ পত্ৰ সংশ্লিষ্ট কৃতপক্ষৰ পৰা সংগ্ৰহ কৰিব লাগিব ন আপোনালোকৰ ইয়াত ইনকাম চাৰ্টিফিকেটখনো দিব লাগিব যিয়নো ই ৰিস্ক আবেদন কৰিবলৈ আপোনালোকৰ এইসমূহ যোগ্যতা এইসমূহ প্ৰমাণ পত্ৰ লাগিব আমাৰ ই ৰিস্ক এপ্লাই কৰিব তাৰপিছত আমাৰ নেক্সট আছে ছুইং মেচিন আপোনালোকে এই চুইং মেচিনটো এপ্লাই কৰিবলৈ আপোনালোকৰ ছেইম প্ৰচেছ প্ৰথমে নম্বৰ আবেদনকাৰী ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ক ও মহিলা হ'ব লাগিব মানে এই আঁচনিটো আকৌ পুৰুষেই এপ্লাই কৰিব নোৱাৰিব অকল মহিলাই পাৰিব তাৰপিছত আবেদনকাৰী কমেও পঞ্চম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব ইয়াতো পঞ্চম শ্ৰেণীৰ উত্তীৰ্ণ হ'ব লাগিব তাৰপিছত তৃতীয় অপশ্যনটো আবেদনকাৰীৰ বয়স ওঠৰৰ পৰা পঞ্চাছ বছৰৰ বয়সৰ ভিতৰত হ'ব লাগিব ছেম আমাৰ ই ৰিক্সাৰ দৰে তাৰপিছত চাৰি নম্বৰটো আছে আবেদনকাৰীৰ ঘৰৰ ঠিকনাৰ প্ৰমাণ পত্ৰ গাঁও পঞ্চায়তৰ পৌৰ নিগমৰ বা টাউন কমিটিৰ কৃতপক্ষৰ পৰা ল'ব লাগিব ছেমে পঞ্চম পঞ্চমটো হ'ল আমাৰ আবেদনকাৰীৰ ভোটাৰ কাৰ্ড ও প পৰিচয় প্ৰমাণ পত্ৰ দিব লাগিব ছেমে ছয় নম্বৰটো আছে বছৰেকীয়া আয়ৰ প্ৰমাণ পত্ৰ সংশ্লিষ্ট কৃতপক্ষৰ পৰা সংগ্ৰহ কৰিব লাগিব ছেমে আছে ইস্কাৰ দৰে আমাৰ তৃতীয়খন আঁচনি হ'ল ফেশ্বন ডিজাইনাৰ মেচিন আপোনালোকে এই আঁচনিখন এপ্লাই কৰিব গ'লে আপোনালোকে প্ৰথমে আবেদনকাৰী আত্মসহায়ক গোটৰ পঞ্জীয়ন পঞ্জীয়ন হ'ব লাগিব আৰু ইয়াৰ প্ৰমাণ পত্ৰ সংশ্লিষ্ট কৃতপক্ষৰ পৰা সংগ্ৰহ কৰি আপলোড কৰিব লাগিব আপোনালোকে এই আঁচনিটো যদি এপ্লাই কৰিব আপোনালোকে আত্মসহায়ক গোটৰ এজন বেনিফিচিয়াৰী হিতাধিকাৰী মানে হ'ব লাগিব তাৰপিছত আমাৰ দ্বিতীয় আঁচনিটো আত্মসহায়ক গোটত কমেও দহজন সদস্য থাকিব লাগিব তাৰপিছত আপোনাৰ আত্মসহায়ক গোটৰ নামত বেংক একাউণ্ট এক্টিভ থাকিব লাগিব মানে আপোনাৰ আত্মসহায়ক গোটৰ লিংক থকা মানে এখন বেংক একাউণ্ট থাকিব লাগিব চতুৰ্থ অপচনটো হ'ল আত্মসায়ক গোটৰ সদস্যৰ ঠিকনা উ পৰিচয় পত্ৰ দিব লাগিব তাৰমানে এখন চাৰ্টিফিকেট থাকে যে সেই চাৰ্টিফিকেটখন আপুনি ইয়াত আপলোড দিব লাগিব তাৰপিছত আবেদনকাৰী আত্মসায়ক গোটৰ সদস্যসকল ধৰ্মীয় সংখ্যালঘু সম্পাদন হ'ব লাগিব এইটো ছেমেই হয় তাৰপিছত আমাৰ চতুৰ্থ আঁচনিখন হ'ল অট'মেটিক পেপাৰ প্লেট মেপিং মেচিন আপোনালোকে এই আঁচনিখন এপ্লাই কৰিবলৈ আপোনালোকৰ আবেদনকাৰী আত্মসায়ক গোটটো পঞ্জীয়ন হ'ব লাগিব আৰু ইয়াৰ প্ৰমাণ পত্ৰ সংশ্লিষ্ট কৰ্তৃপক্ষৰ পৰা সংগ্ৰহ কৰি আপলোড কৰিব লাগিব আপোনাৰ ছেম তাৰপিছত ভাগৰ আঁচনিৰ দৰে ছেম তাৰপিছত আমাৰ দ্বিতীয় অপশ্যনটো আত্মসহায়ক গোটত কমেও দহজন সদস্য থাকিব লাগিব আমাৰ ফেশ্বন ডিজাইনৰ মেচিনৰ দৰে আপোনাৰ চাব পাৰে তাৰপিছত আমাৰ তৃতীয় অপশ্যনটো আত্মসায়ক গোটৰ নামত বেংক একাউণ্ট এক্টিভ থাকিব লাগিব চেমে আছে তাৰপিছত চৈধ্য অপশ্যনটো হ'ল আত্মসায়ক গোটৰ সদস্যৰ ঠিকনা অ পৰিচয় পত্ৰ দিব লাগিব তাৰপিছত আমাৰ পঞ্চম অপশ্যনটো হ'ল আমাৰ আবেদনকাৰী আত্মসায়ক গোটৰ সদস্য সকলো ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ হ'ব লাগিব আপোনালোকে এই আঁচনিসমূহ এপ্লাই কৰিব এইসমূহ যোগ্যতা এইসমূহ নথি পত্ৰ আপোনালোকৰ গম পালে এইসমূহ লাগিব আৰু আপোনালোকে এই আঁচনিসমূহ সোতৰ জানুৱাৰী আগতে এপ্লাই কৰিব লাগিব মানে সোতৰ জানুৱাৰী লাষ্ট ডেট হয় আপোনালোকে কৰিব পাৰিব আশা করছি আপনাদের বুঝি পাইছে যদি বুঝি কিনা অসুবিধা নিশ্চয়ই কমেন্ট করব মানে তাই রিপ্লাই চেষ্টা করম আজিল দিল ইনফরমেশন ইমানে আসে যদি আপনাদের এপ্লাই করবেন তে কমেন্ট করে জানাব এপ্লাই করার উপর কেনা এপ্লাই করবো মানে তাৰ ওপৰত ভিডিও বুড়িয়ে আপনারা আপলোড করে দেখাই দিম আর একটা কথা আপনাদের যদি এল সাবস্ক্রাইব কৰে প্লিজ চেনল সাবস্ক্রাইব করে দিব ভিডিওটা একটা লাইক পুনৰ পনেরো লক্ষ নতুন ভিডিও যদি উঠে তো ধন্যবাদ